এবাৰ প্ৰসংগ দলু সহবাগিছৰ উচ্চেতৰ শিলচৰত নাই বিমান বন্দৰ নিৰ্মাণৰ কোনো প্ৰস্তাৱ কেন্দ্ৰীয় বিমান পৰিবহণ মন্ত্ৰালয়ে এই তথ্য সদৰি কৰিছে ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱৰ পত্ৰৰ উত্তৰ দিছে মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই মন্ত্ৰালয়ে অসম চৰকাৰৰ পৰা কোনো প্ৰস্তাৱেই পোৱা নাই বুলি মন্তব্য কৰিছে সিন্ধিয়াই উল্লেখযোগ্য যে কিছুদিন পূৰ্বে গ্ৰীণ ফিল্ড বিমান বন্দৰ স্থাপনৰ নামত দলু সহবাগিছাত হৈছিল উচ্চেত মুখ্য সচিবলৈ পত্ৰ দিব সাংসদ সুস্মিতা দেৱে দলু সহবাগিছাত কিয় উচ্চেত হ'ল তাক লৈ প্ৰশ্ন কাছাৰৰ উপায়ুক্তই উত্তৰ নিদিয়াত খুব বুজাৰিছে সুস্মিতা দেৱে সমান্তৰালভাৱে তেওঁ যিহেতু কেন্দ্ৰলৈ পত্ৰ লিখিছিল সেই পত্ৰৰ উত্তৰ দিছে কেন্দ্ৰীয় বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই আৰু তেওঁ স্পষ্ট ৰূপত কৈছে যে কোনো প্ৰস্তাৱেই অসম চৰকাৰৰ তৰফৰ পৰা পোৱা নাই তাত বিমান বন্দৰ নিৰ্মাণৰ ক্ষেত্ৰত তেনেহ'লে কিয় 30,000 গছ চাহ এনেধৰণে বিনষ্ট কৰা হ'ল কাটি শাস্তাং কৰা হ'ল কি কাৰণ আছে ইয়াৰ আঁৰত কাৰ ন্যস্ত স্বাৰ্থ জড়িত হৈ আছে কোনে চক্ৰান্ত কৰিলে মিথ্যাচাৰৰ কিয় আশ্ৰয় লোৱা হ'ল বিমান বন্দৰ নিৰ্মাণ কৰিম বুলি কৈ চাহ বাগিচাসমূহ কিয় উচ্ছেদ কৰা হ'ল বা চাহ বাগিচা সম্মূলনছে নাশ কৰা হ'ল 30,000 গছ চাহ বাগিচা সম্পূৰ্ণৰূপে উভালি পেলোৱা হ'ল কি কাৰণত সেই প্ৰশ্নটো বিভিন্নজনে উত্থাপন কৰিছে আৰু কেন্দ্ৰীয় বিমান পৰিবহণ মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে যে শিলচৰৰ এই স্থানত কোনোধৰণৰ বিমান বন্দৰ নিৰ্মাণৰ পৰিকল্পনা গ্ৰহণ কৰা হোৱা নাই কাজিৰঙাত নিৰ্মাণ কৰা হৈছে তিনিটা বিশেষ গড়ৰ প্ৰতি